নমস্কাৰ। নিউজ18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান তন্তমত ঘূৰে ৰাজনীতিৰ চকালৈ পুনৰবাৰ আপোনালোক সকলোকে মই অসীম দত্তই স্বাগতম জনাইছোঁ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ মাত্ৰ কেইটামান দিনৰ পিছতেই অপেক্ষাৰ অন্ত পৰিব চাৰিটা সমষ্টিৰ লোকসকলৰ। জালুকবাৰী সমষ্টিত যিহেতু উপস্থিত আছোঁ, গুৱাহাটী লোকসভা সমষ্টিৰ এটা অন্যতম বিধানসভা সমষ্টি জালুকবাৰী, কাৰণ এই জালুকবাৰী সমষ্টিৰ পৰাই বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেত এই জালুকবাৰী সমষ্টিৰ বিধায়ক। আৰু এই জালুকবাৰী সমষ্টিকে এই মুহূৰ্তত আমি এই অনুষ্ঠানত বাছি লৈছোঁ, নিৰ্বাচিত কৰিছোঁ আৰু এই জালুকবাৰী সমষ্টিৰ সাধাৰণ লোকসকলৰ মতামত ল'বলৈ চেষ্টা কৰিম এই অনুষ্ঠানৰ মাজেৰে। জালুকবাৰী সমষ্টিত যিহেতু আছোঁ, জালুকবাৰীৰ লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ কি হ'ব, তেওঁলোকে কি বিচাৰে এইবাৰৰ নিৰ্বাচনত, তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম। এগৰাকী ব্যক্তি আছে, ক'ত ঘৰ দাদা? ইয়াতে লখৰা। লখৰাত কি হ'ব গুৱাহাটী লোকসভা সমষ্টিত, এইবাৰ কি হ'ব লাগে, কি বিচাৰে? এইবছৰ মানে বিজেপি যোৱাটোৱে চিন্তা কৰোঁ আৰু। বিজেপি কিয় যাব লাগে? বিজেপি বিজেপি বৰ্তমান বহুতখিনি কাম ভালে কৰি আছে। আমাৰ ব্ৰিজবিলাক বনিছে, ৰাস্তা পদূলি ভাল হৈছে, বহুতখিনি ভালেই কাম কৰি আছে বিজেপি। মানে উন্নয়নৰ যিটো ধাৰা, সেই ধাৰাটো মানে অক্ষুণ্ণ আছে বা অব্যাহত আছে বাবে বিজেপি যাব লাগে। বিজেপি যাব লাগে। কি হ'ব এবাৰ গুৱাহাটী লোকসভা সমষ্টিত, কি হ'ব, কি যাব? গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ কংগ্ৰেছকে লাগে। কংগ্ৰেছক লাগে, বিজেপিক নালাগে? বিজেপিক নালাগে। কিয়? বিজেপি চৰকাৰ আহিলে দুনিয়াৰে মূল্যবৃদ্ধি, আপোনাৰ এইবাৰ এ টু জেড যিবিলাক আমাৰ নিত্য আৱশ্যকীয় সামগ্ৰী, সেইবিলাকতো আজিকালি GST লগাইছে। GST লগাই মানুহক একেবাৰে এনেকুৱা কৰিছে, সাধাৰণ মানুহৰতো মই মানে পানী ধান নচৰা অৱস্থা, চেপি পেলাইছে, পুৰা চেপি পেলাইছে একেবাৰে। আপোনাৰ যিবিলাক চাকৰিয়াল মানুহ, সেইবিলাকতো দৰমহা পায়, সাধাৰণ মানুহখিনিতো আৰু কোনো একো নাপায় না। সেই আজিকালি হাজিৰাটো নাবাঢ়ে, এইবাৰ বস্তুৰ দাম বাঢ়ে, এতিয়া আপোনাৰ মেডিচিনৰ দাম বাঢ়ে, এতিয়া আপোনাৰ চেনিত আজিকালি GST লগাইছে, চেনিত GST লগাইছে। এইবিলাক আপোনাৰ মানে মেডিচিনতো যিমান দাম বাঢ়িছে আৰু, আপোনাৰ এইবিলাক আপোনাৰ কি কয় ইলেক্ট্ৰ বন্ধৰ কাৰণত যিমানখিনি বস্তুৰ দাম বাঢ়িল এই ইলেকশ্যনৰ আগতে, মানে ভাবা নোৱাৰাকৈ বস্তুৰ দাম বাঢ়িছে। এই মুহূৰ্তত আমি এটা ভিতৰুৱা অঞ্চলত উপস্থিত হৈছোঁ, জালুকবাৰী বিধানসভা সমষ্টিৰ এটা অতি ভিতৰুৱা অঞ্চলত উপস্থিত হৈছোঁ। কেইগৰাকীমান পুৰুষ আৰু মহিলা আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। তেওঁলোকে এইবাৰ কি বিচাৰে, এই যি নিৰ্বাচন, এই নিৰ্বাচনত তেওঁলোকে কেনে প্ৰাৰ্থী আশা কৰে, তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম। প্ৰথমে এগৰাকী বাইদেউ আছে, তেওঁৰ ওচৰলৈ আহিছোঁ। কি খবৰ, ভালে আছে নিশ্চয়? ভালে আছোঁ দিয়ক। কি ক'ব, যিহেতু ইলেকশ্যন পালে, কি ভাবে এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত কি হ'ব লাগে? পানী লাইন মাটি হ'লে ভাল হয় আৰু, বহুত অসুবিধা আমাৰ ইয়াতে, পানী লাইন মাটি বহুত অসুবিধা, বিশেষকৈ পানীখিনি বহুত অসুবিধা আমাৰ ইয়াতে। গুৱাহাটী লোকসভা সমষ্টিত কেণ্ডিডেটৰ ভিতৰত এইবাৰ দুগৰাকী কেণ্ডিডেট মহিলা, আপুনিও এগৰাকী মহিলা, দুগৰাকী কেণ্ডিডেট মহিলা, জানেনে আপুনি সেইটো কথা? সেইটোতো নাজানো, সেইটো বিষয়ে ইমান নাজানে। ভোটটো দিব নিশ্চয়? দিম। এনে কি ভাবে কাৰ চৰকাৰ এইবাৰ যাব লাগে বা কোনটো পাৰ্টি আগবাঢ়িব যেন লাগিছে? মোদী চৰকাৰে আগবাঢ়িব। মোদী চৰকাৰ যিগৰাকী গুৱাহাটী লোকসভা সমষ্টিৰ কেণ্ডিডেট, তেওঁৰ নাম জানে? সেইটো নাজানো মই। কেতিয়াবা দেখিছে? দেখিছোঁ যদিও নামটো নাজানো আৰু। এইবাৰ কি বিচাৰে? এইবাৰ মানে সেয়া গোটেই পালোঁ, আমি ক'ব গ'লে ৰাচন পালোঁ, চিলিণ্ডাৰ পালোঁ, অৰুণোদয় পালোঁ, পানীৰ কানেকশ্যনটো বহুত সুবিধা হৈ যায় আৰু। পানীৰ কানেকশ্যনটো হৈ গ'লে মানে সুবিধা হৈ যায় আৰু, চলিব পাৰি আৰু আমি। এবাৰ কোনটো পাৰ্টি বেছিকৈ আগবাঢ়িব যেন লাগিছে গুৱাহাটী লোকসভাত? যাবই লাগিব বিজেপি, যাবই লাগিব বিজেপি, গ'লে কাম হ'ব, হ'ব, পানীৰ সমস্যা সমাধান হ'ব, হ'ব হ'ব হ'ব, কাৰেণ্টৰ সমস্যা, কাৰেণ্টৰো হ'ব, হ'ব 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 যেন লাগিছে, মানে আন চৰকাৰ আহিলে নহ'ব নেকি? নহ'ব, চিয়'ৰ? ময়ো কৈছোঁ চিয়'ৰ, খাটাং খাটাং, পাক্কা পাক্কা পাক্কা। আন এগৰাকী মহিলা আছে, কি হ'ব লাগে এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত? এইবাৰ পানী হ'ব লাগে আৰু লাইনটো, কাৰেণ্টটো হ'ব লাগে আৰু ইয়াতে মাটিৰ বহুত প্ৰব্লেম হৈ আছে, মাটিখিনি হ'ব লাগে। গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ চৰকাৰ কাৰ হ'ব লাগে? বিজেপি চৰকাৰে যাব, বিজেপি চৰকাৰে হ'ব লাগে। বিজেপি চৰকাৰ আহিলে মাটি পত্ৰ বা এইবিলাক সকলো সমস্যা সমাধান হ'বনে? আজিলৈকেতো বিজেপি চৰকাৰে বহুতখিনি দিছে, এতিয়াও হ'ব যেন লাগি আছে, আগলৈকে চাওঁ আৰু। বিজেপি চৰকাৰে বহুতখিনি কৰিছে,
দেখুৱাই আছে ফলবিলাক, সেইবাবে কৈছো বিজেপি চৰকাৰ হলে আগবাঢ়িব বহুতখিনি। মই যদি আপোনাক সুধো গুৱাহাটী লোকসভা সমষ্টিৰ তিনিটা মৌলিক সমস্যা মুখ্য, মোৰ মানে কি যেন মোৰ মোৰ কথা হ'ল কি, আমি হেমন্ত মামাক এটাই কথা কওঁ যে আমাৰ এইখিনি জেগাত যে যিমান অঞ্চলত আমাৰ যে এই পাহাৰা এলেকাত মানুহকেইটা যে আছে, মানে কি চব হোষ্টেল ৱৰ্কাৰকেইটাই আছে, চব কষ্ট কৰি কিনে খোৱা মানুহকেইটা আছে, কিন্তু এভেকশ্যন হ'ব নালাগে। কি হ'ব এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত, বিজেপি চৰকাৰে থাকিব নে আন আহিব? সেইটোতো ক'ব নোৱাৰিম কোনে আহিব কাৰ ভাগ্যত কি হয়, কিন্তু মোৰ মতেৰে মানে মানে হেৰি হ'ব, পৰিৱৰ্তন হ'ব লাগে আৰু। এই চৰকাৰখনৰ দিনত কিবা আমনি পাইছে নেকি? আমনি লাগি আমনি মানে বহুত মানে মূল্যবৃদ্ধি হৈছে নহয়, আমিতো একো পোৱাই নাই চৰকাৰে আমাক এখন দিয়ে, আমি যে মধ্যভোগী। আঁচনিটো বহুত আছে, আঁচনি বহুত ওলাইছে, অৰুণোদয়ৰ পৰা ধৰি এতিয়া লাখ টকীয়া আঁচনি, বিভিন্ন আঁচনি ওলাইছে, সেই আঁচনিসমূহে চোৱা নাই? নাই নাই, আমাক নিদিয়ে, আমি পোৱা নাই। কিয় নিদিয়ে? আমি যে মানে সেই মধ্যভোগী আৰু, সেইকাৰণে আমাক নিদিয়ে। মধ্যভোগী মানে আমি সেই যে হেৰি চাকৰি কৰোঁ যে, চাকৰিটো আমাৰ ডাঙৰ নহয় ন, সৰু সৰুকৈ চাকৰি কৰোঁ। কি চাকৰি কৰে? সৰুকৈ চাকৰি কৰে তো কলেজত, সেইকাৰণে আমি একো নাপাওঁ। কিমান ল'ৰা ছোৱালী নিবনুৱা হৈ আছে, সেইবিলাকক চাকৰি লাগে, দিব পাৰিছে জানো? সকলোকে পৰিৱৰ্তন লাগে, এক কথাত পৰিৱৰ্তন লাগে, হয় পৰিৱৰ্তন লাগে। মাজত মাত্ৰ কেইটামান দিন আছে, কি হ'ব এবাৰ গুৱাহাটী লোকসভা সমষ্টিত? কি হ'ব, ভাল হ'ব লাগে। আমাৰতো আগৰ দিনৰ পৰাই বহুত বছৰ হ'ল ইয়াতে, একো সুবিধাও নাই, পানীৰ সুবিধাও নাই, ঘৰ মাটিৰো সুবিধা নাই, এনেকৈ আছোঁ আৰু কিবা কৰি দিনে। ঘৰ মাটিৰ সুবিধা নথকাকৈ কেনেকৈ আছে? আছে, সেনেকৈ আছোঁ আমি কলেজৰ সেই এৰিয়াতে আছোঁ আৰু, সেনেকৈ আছোঁ আৰু আমি পাহাৰত, সেনেকৈ আৰু অসুবিধা। পানী তলৰ পৰা বৈ বৈ লৈ যাব লাগে, অসুবিধা, বেমাৰ আজাৰ হ'লেও আমি সেনেকৈ আছোঁ আৰু কৰি। জালুকবাৰী সমষ্টিটোতো গুৱাহাটী মহানগৰ একেবাৰে কাষতে লাগি আছে, আৰু জালুকবাৰী সমষ্টিৰ পৰাই মুখ্যমন্ত্ৰীগৰাকী নিৰ্বাচিত হৈছে, মন্ত্ৰী, প্ৰথমে বিধায়ক, তাৰপিছত মন্ত্ৰী, তাৰপিছত বৰ্তমান মুখ্যমন্ত্ৰী। গতিকে সেই মুখ্যমন্ত্ৰীগৰাকীৰ সমষ্টিটো এনে যিসমূহ সমস্যা, সেই সমস্যাসমূহ চলি আছে, দীৰ্ঘদিন ধৰি চলি আছে, আপুনি যিটো কৈছে বছৰ বছৰ ধৰি একেই সমস্যা, তাৰপিছতো মুখ্যমন্ত্ৰীগৰাকী কি নাজানে নেকি? জনা নাই, আমি জনোৱাৰ চেষ্টা কৰিছিলোঁ, এখেতে একো কৰা নাই, যিহেতুকে আমি এনেকুৱা প্ৰব্লেমত আছোৱেই যিহেতুকে, এতিয়ালৈকে একো হোৱা নাই, হ'লে ভাল আছিল আৰু, আমাৰ মানুহখিনি ইমান কষ্টত আছোৱে আমি, সেয়ে আৰু, সেয়ে কামনা আমাৰ। এবাৰ কি বিচাৰে, পৰিৱৰ্তন বিচাৰে নে একেই চৰকাৰে থাকিব? পৰিৱৰ্তন, এই পৰিৱৰ্তন মানে চৰকাৰ একেই থাকিব লাগে, আমাৰ সেই বিজেপি চৰকাৰে থাকিব লাগে, সেইটোৱে বিচাৰোঁ আমি। আৰু মানে কি, বিজেপি চৰকাৰ থাকিলে আমাক সুবিধা পাইছোঁ, নাপাওঁ নহয়, আমি অৰুণোদয় যিহেতুকে পাইছোঁ, এইখিনি পাইছোঁ যদি আমি এইখিনি আশা কৰি আছোঁ আৰু, সেইকাৰণে। তেওঁলোকে বিভিন্ন মন্তব্য আগবঢ়াইছে, তেওঁলোকৰ মাজৰে বিভিন্নগৰাকীয়ে কৈছে যে বিভিন্ন আঁচনি আমি লাভ কৰিছোঁ, যাৰ বাবে আমি বিজেপিক সমৰ্থন জনাম বা বিজেপিৰ প্ৰাৰ্থীগৰাকীক আমি সমৰ্থন আগবঢ়াম। আহক এইবাৰ আমি আন এটা প্ৰান্তলৈ যাওঁ, জালুকবাৰী সমষ্টিৰ আন এটা প্ৰান্ততে এই মুহূৰ্তত উপস্থিত হৈছোঁ। কেইগৰাকীমান জ্যেষ্ঠ লোকক আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ, তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম। প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ, কি খবৰ, ভালে আছে নিশ্চয়? আছোঁ আছোঁ। ইলেকশ্যন পালেহি, 7 তাৰিখে ইলেকশ্যন, কি ক'ব এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত কি হ'ব লাগে? গুৱাহাটী লোকসভা আমাৰ মতেদি আজি বিজেপি যাব লাগে, আমি আৰু বিজেপিকে দিম আৰু, মানে বিজুলী কলিতা মেধি যাব লাগে, বিজুলী কলিতা মেধি। গুৱাহাটী লোকসভা সমষ্টিত কিন্তু দুগৰাকী প্ৰাৰ্থীক লৈ চৰ্চা চলি আছে, দুইগৰাকী মহিলা প্ৰাৰ্থী, এফালে বিজুলী কলিতা মেধি আৰু আনফালে মীৰাপুৰ ঠাকুৰ। বিভিন্নজনে কৈছে মীৰাপুৰ ঠাকুৰ বিজুলী কলিতা মেধিতকৈ শক্তিশালী, দক্ষ থকা ৰাজনীতিত, বিভিন্নজনে তেনেদৰে মন্তব্য কৰিছে, আপুনি কি ক'ব এই ক্ষেত্ৰত? আমাৰ হিচাপত বিজুলী কলিতা মেধিয়ে যাব লাগে, আমাৰ ইয়াতে সেনেকুৱাই ঢৌ চলি আছে, ইয়াতে বেলেগকে নাই, হয় বিজেপিৰ ঢৌ চলি আছে বুলি তেওঁ ক'ব বিচাৰিছে। দাদা কি খবৰ? ভাল, ইলেকশ্যন আহি পালে কি হ'ব এবাৰ গুৱাহাটীত? গুৱাহাটীত কি হ'ব আৰু, যোনে ৰজা হ'ব হ'ব আৰু, দেখা যাব। গুৱাহাটীত বিভিন্ন সমস্যা আছে, বিশেষকৈ কৃত্ৰিম বানপানীৰ সমস্যা, চৰকাৰ আহিছে গৈছে কিন্তু সেই সমস্যাসমূহ কিন্তু ঠিক হোৱা নাই। সমস্যা ক'ত ঠিক হ'ব, সমস্যা ঠিক নহয়, সেইবিলাক এনেকৈ চলি যায়। কিন্তু প্ৰাৰ্থীসকলেতো কৈছে, বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে হওক, কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে হওক, সকলোৱে কয় কৰি দিম বুলি, সুধ ভাল কৰিম বুলি, উন্নত কৰিম বুলি, কোনে কৰে নকৰে নকৰে, কৰিব পাৰে বুলি ভাবেনে? চাওঁ অহাৰ পিছত কি হয়। এনেই এইবাৰ প্ৰভাৱ কাৰ বেছি দেখিছে আপোনাৰ মতে ইয়াত? প্ৰভাৱ এতিয়াও সঠিক হেৰি ৰিজাল্টটো অহা নাই। এনেই চৰ্চাটো কাৰ ওপৰত চলি আছে বেছিকৈ? চৰ্চা আছে, কোনোবাই কয় আম আদমি, কোনোবাই কয় বিজেপি, এতিয়া কোনটো চলে নাজানো। কি ক'ব গুৱাহাটীত এইবাৰ কি হ'ব? গুৱাহাটীত এইবাৰ বিজেপি চৰকাৰ হ'ব। চিয়'ৰ? চিয়'ৰ। খাটাং খাটাং কিয় হ'ব লাগে বিজেপি চৰকাৰ? উন্নয়ন বেছি হৈছে, সমানে সমানে কিন্তু মূল্য বহুত বেছি বৃদ্ধি পাইছে। বৃদ্ধিটো চব জেগাতে হয়, বৃদ্ধি বাঢ়া টুটা হৈয়ে থাকে। আজি এইখন চৰকাৰ আহিছে বাঢ়িছে, কালি সেইখন চৰকাৰ আহিব বাঢ়িব, সেইটো হৈয়ে থাকে।
সমস্যাবিলাক সমস্যা হৈ ৰৈছে নেকি বাৰু গুৱাহাটীত? নাই নাই নাই, বহুত সমস্যা সমাধান হৈ গৈছে। গুৱাহাটীত উৰণীয়া সেতুবিলাক হৈছে ঠিকেই আছে, কিন্তু উৰণীয়া সেতুৰ মাজতে উন্নয়ন সীমাবদ্ধ আছে নেকি? নাই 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 নাই, ঠিকে আছে। উৰণীয়া সেতু বনাইছে, উন্নয়ন হৈছে বুলি ভাবি লৈছে, তেনেকুৱা হৈছে নেকি গুৱাহাটীত? নাই নাই, কৰিছে চৰকাৰে, যিখন যিমানখিনি কৰিব লাগে সেইখিনি গোটেইখিনি কৰিছে। প্ৰকৃতাৰ্থত হৈছে বুলি ভাবেনে? হয় হয়। সামগ্ৰিক উন্নয়ন হৈছেনে? উন্নয়ন হৈছে। দাদা কেনেকুৱা, ভালে আছে? অঁ আছোঁ, ভালে আছোঁ। ইলেকশ্যন আহি পালে, মাজত মাত্ৰ কেইটামান দিন, আজি যিহেতু 3 তাৰিখ, কি হ'ব এবাৰ গুৱাহাটী লোকসভা সমষ্টিত? গুৱাহাটী লোকসভা সমষ্টিত আৰু বিজেপিয়ে জিকিব। কিয় লাগে বিজেপি জিকিব? বৰ্তমান আমাৰ বিধানসভাৰ চৰকাৰখন গ'ল, অসমৰ চৰকাৰখন যেতিয়া বিজেপিৰ, আমাৰ এই অঞ্চলৰ পৰা সাংসদ এজন যেতিয়া বিজেপিৰ পৰা পঠাম, তেতিয়া আমাৰ উন্নতি হ'ব ৰাইজৰ, সেইখিনি আমি বিচাৰোঁ। উন্নতি হৈছে জানো? উন্নতি হৈছে হ'বলগীয়াখিনি। এনেই কি কি উন্নয়ন হৈছে আপুনি মোক 3টা উদাহৰণ দিয়কচোন গুৱাহাটীত, আগৰ চৰকাৰে নকৰা এতিয়া চৰকাৰে কৰা। এইখিনি মই ইমান ক'ব নোৱাৰিম, কিন্তু হৈছে উন্নয়ন, হৈছে উন্নয়ন, কাৰণ আমাৰ ইয়াতে হৈছে, বেলেগ জেগাত নহ'লেও। নালা নৰ্দমা ৰাস্তা ঘাট এইবিলাক অলপ ভাল হৈছে। কৃত্ৰিম বানপানী নোহোৱা হৈছে? কৃত্ৰিম বানপানী কমিছে, কমিছে, এতিয়া হোৱা নাই কৃত্ৰিম, এতিয়া বৰ্তমান নাই, কমিছে কিছু। দাদা কেনেকুৱা চলিছে ব্যৱসায়? ব্যৱসায় ভাল নহয় ইমান। কিয়? ইলেকশ্যনৰ টাইমত ব্যৱসায় ভালে হ'ব লাগে, দামেই বাঢ়িছে বস্তুবিলাকৰ, বস্তুবিলাকৰ দাম বাঢ়িছে, চেলবিলাক কমি গৈছে, ক'তো ভালে থাকে আৰু। কি ইলেকশ্যন আহি পালে, আজি 3 তাৰিখ হ'ল, মাজত মাত্ৰ আৰু 3 দিন আছে, তাৰপিছত ইলেকশ্যন, কি হ'ব এবাৰ গুৱাহাটীত? এতিয়া মানে দৰ্শকৰ ওপৰত নিৰ্ভৰ কৰিব, পাব্লিকৰ ওপৰত, কোনোবা কাক ভোট দিয়ে। আপুনিওতো পাব্লিকৰ মাজৰ এজন এজন হয়, কিন্তু এতিয়া ভোটটো নিজাব, কি হ'ব যেন লাগিছে? আপুনি ভোট কাক দিব আমি সেইটো সোধা নাই, কিন্তু এনেই কি হ'ব যেন লাগিছে গুৱাহাটীত? কি মানে মানে ভাল হ'লে ভাল লাগে আৰু, যোনটো পাৰ্টি যায় মানে ৰাজ্যৰ হকে কাম কৰিলে ভাল লাগে, ভাল হয় আৰু। বস্তুৰ দাম কমিব লাগে নে নালাগে? নিশ্চয় কমিলে আমাৰ মানে আমাৰ মানে মধ্যশ্ৰেণীৰ মানুহৰ কাৰণে ভাল হয়। আৰু দৰৱৰ দাম? হে, দৰৱৰ দাম একদম আকাশলম্বী দাম, মানে আমাৰ দৰে মানুহ মানে দাবাই খোৱা টানে হৈছে, বাচি থকা টান হৈছে। এইবাৰ বিজেপি যাব নে কংগ্ৰেছ যাব যেন লাগিছে? বিজেপি যাব লাগে, যাব যি দেখা পাই আছোঁ। আৰু কংগ্ৰেছ? কংগ্ৰেছৰ এতিয়া আকাশ ইমান খুব কম, কম হয়। আন এটা ঠাইত যাম, আন এটা স্থানত যাম, আৰু তাৰপিছত আমি গুৱাহাটী মহানগৰীৰ বা গুৱাহাটী লোকসভা সমষ্টিৰ 2খনকৈ মহাবিদ্যালয়ৰ ছাত্ৰী সমাজৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। আমি তালৈও যাম, কিন্তু তাৰ পূৰ্বে আন এটা স্থানত যাওঁ, আন এটা স্থানৰ লোকসকলে কি কয় তেওঁলোকৰ আমি মতামত লওঁ। এইটো মাইথান ষ্টীল নহয়, অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel, Correct.